পাহাড়ৰ দেহত শুভ্ৰ দলিচা, সেউজীয়াৰ বুকুত বৰফৰ আচ্ছাদন, ডিমা হাছাউত বৰফ পৰিছে। তুষাৰপাত বুলিলেই হয়তো আমাৰ মনলৈ আহে কাশ্মীৰ, ছিকিম, টাৱাং অথবা মায়োদিয়াৰ কথা। কিন্তু এইখন অসমৰে পাহাৰৰ বুকুত হৈছে তুষাৰপাত, পৰিছে শুভ্ৰ বৰফৰ আচ্ছাদন। সেউজীয়া পাহাৰত এতিয়া তুষাৰপাত হৈছে। তুষাৰপাত হৈছে ডিমা হাছাউৰ কেপেইল গাঁৱত। হাফলঙৰ পৰা 75 কিলোমিটাৰ নিলগৰ লাইচং পৰিষদীয় সমষ্টিৰ অন্তৰ্গত জেমিনগা অধ্যুষিত গাঁও কেপেইল গাঁও, পাৰ্বত্য জিলাখনৰ দক্ষিণ পূব সীমান্তত মাহুৰ আৰক্ষী থানাৰ পৰা 39 কিলোমিটাৰ নিলগত অৱস্থিত কেপেইল গাঁও। যোৱা কেইবাদিন ধৰি তুষাৰপাত হৈছে কেপেইল গাঁৱত। তথ্য অনুসৰি ডিমা হাছাউ জিলাৰ মাহুৰ আৰক্ষী থানাৰ অন্তৰ্গত কেপেইল গাঁৱত যোৱা প্ৰায় এসপ্তাহ ধৰি তুষাৰপাত হৈ আছে। তুষাৰপাতৰ কাৰণে সৃষ্টি হোৱা বৰফে আবৃত কৰিছে সমগ্ৰ এলেকা। বৰাইল পাহাৰৰ দাঁতিত থকা জেমিনগা অধ্যুষিত কেপেইল গাঁৱত তুষাৰপাতক লৈ এতিয়া উৎফুল্লিত স্থানীয় ৰাইজ। কেপেইল গাঁৱৰ তুষাৰপাত অৱশ্যে নতুন ঘটনা নহয়। যোৱা কেইবা বছৰ ধৰি কেপেইল নিয়াঙল গাঁৱত তুষাৰপাত হৈ আছে, কিন্তু পোহৰলৈ অহা নাই এই তুষাৰপাতৰ কথা। তুষাৰপাতৰ কাৰণে বৰফত পৰিণত হৈছে জলাশয়ৰ পানী। উল্লেখ্য, উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদে পাৰ্বত্য ডিমা হাছাউ জিলাৰ পৰ্যটনৰ উন্নয়নৰ হকে নতুন নতুন পদক্ষেপ লোৱাৰ সময়ত তুষাৰপাতৰ খবৰ নিশ্চয়কৈ পাৰ্বত্য জিলাখনৰ পৰ্যটনৰ কাৰণে এক নতুন খবৰ। অনাগত সময়ত কেপেইলৰ তুষাৰপাতৰ কাৰণে পৰ্যটনৰ অন্যতম আকৰ্ষণ হৈ পৰাৰো থল আছে। অৱশ্যে অকল কেপেইল গাঁৱেই নহয়, ডিমা হাছাউ জিলাৰ দক্ষিণ পশ্চিম এলেকাত অৱস্থিত থুৰুক গাঁৱতো তুষাৰপাতৰ খবৰ পোৱা গৈছে। থুৰুক হাফলঙৰ পৰা 112 কিলোমিটাৰ নিলগত অৱস্থিত বেইটে জনগোষ্ঠীৰ অধ্যুষিত গাঁও। হাফলঙৰ পৰা পংকজ কুমাৰ দেৱৰ প্ৰতিবেদন, ঈশান নিউজ।